আতংকৰ মাজতেই আহি পালে হেঁপাহৰ ৰঙালী বিহুটি। আজি এক বহাগ, আৰু এই এক বহাগৰ দিনটোতেই বিগত বৰ্ষসমূহত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থা আৰু কলিয়াবৰীয়া ৰাইজে একত্ৰিত হৈ উদযাপন কৰি আহিছে হেঁপাহৰ ৰঙালী বিহুটি। মই বৰ্তমান উপস্থিত আছোঁ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বাকৰিত, আৰু এই বাকৰিতেই বিগত বৰ্ষসমূহৰ এক বহাগৰ দিনটোত অৰ্থাৎ মানুহৰ বিহুৰ দিনটোতেই মুকলি বিহুৰ আয়োজন কৰা হয় ৰঙালী বিহুটি। কলিয়াবৰ ৰাইজ আৰু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত বিগত বৰ্ষসমূহত এই বাকৰি পাই উদযাপন কৰা হয় হেঁপাহৰ ৰঙালী বিহুটি। কেমেৰা পাৰ্চন দেখুৱাই আছে সমগ্ৰ দৃশ্যাৱলী। এই বাকৰি আজি যেন নিস্তব্ধ হৈ ৰৈছে। এই ৰঙালীৰ বতৰত আতংকময় কৰিবলৈ আহিল কৰোণা, আৰু কৰোণাৰ আতংকত ত্ৰস্তমান সমগ্ৰ দেশ তথা ৰাজ্য। কেমেৰা পাৰ্চনে দেখুৱাই আছে সমগ্ৰ দৃশ্য কিদৰে স্তব্ধ হৈ পৰিছে ছাত্ৰ সন্থাৰ বাকৰি। কিন্তু আজি বহাগৰ প্ৰথম দুদিন এক বহাগ, কিন্তু এই বহাগৰ এক বহাগৰ দিনটোত যদিও মুকলি বিহু উদযাপন কৰিব পৰা নাই, কিন্তু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বিষয়ববীয়াই উত্তোলন কৰিলে স্বাভিমান গামোচাখনি। এনেদৰেই গামোচা উদযাপন কৰি বহাগক আদৰণি জনালে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বিষয়ববীয়াই। মই পোনে পোনে যাবলৈ ওলাইছোঁ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ সম্পাদক তথা বিষয়ববীয়া তেখেতৰ ওচৰলৈ আহিছোঁ আৰু তেওঁৰ মনোভাৱ জানিবলৈ বিচাৰিছোঁ। কি ক'বা, বিগত সময়খিনিত আজিৰ দিনটোত ৰাইজে মিলি আমি ইয়াত ৰঙালী বিহু উদযাপন কৰোঁ, আজি যেন নিস্তব্ধ হৈ ৰৈছে, কি ক'বা? হয়, বিহুৰ ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰি আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই বিগত 40 বছৰ ধৰি আমি এই ৰঙালী বিহু উদযাপন কৰি আহিছিলোঁ। কিন্তু এই বৰ্ষত যি মহামাৰী কৰোণাৰ যি আতংক সমগ্ৰ বিশ্বতে, যি মহামাৰী কৰোণাই যি আতংকৰ সৃষ্টি কৰিছে, তাৰ বাবে যি লকডাউন হৈ আছে, সেই লকডাউন মানি আমি সকলো বিষয়ববীয়াই এবাৰ বিহুৰ সম্পূৰ্ণ কাৰ্যসূচী আমি কৰাৰ পৰা বিৰত থাকি আজি পুৱাই আমি এক বহাগ দিনাখন প্ৰত্যেক বছৰে আমাৰ স্বাভিমান গামোচাখনি আমি পতাকা উত্তোলন কৰোঁ বিহুৰ স্বৰূপ হিচাপে, আৰু আমি ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰোঁ। গতিকে আজি পুৱাই আমি ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰিলোঁ, আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই, আৰু আমাৰ স্বাভিমান গামোচাখনি আমি বিহুৰ প্ৰতীক চিহ্ন হিচাপে উত্তোলন কৰিলোঁ, আৰু শ্বহীদসকলক স্মৰণ কৰি আমি বন্তি প্ৰজ্বলন কৰি শ্বহীদসকলক স্মৰণ কৰিলোঁ। আৰু এই বিহুৰ মাজতেই যে যি এই আতংকৰ সৃষ্টি হৈছে, বিশ্ববাসীয়ে যি আতংকত ভুগিব লগা হৈছে, সেই আতংক যাতে সোনকালে শেষ হয় আৰু সেই আতংক শেষ হৈ পেলাই আমাৰ বিশ্ববাসীয়ে এটা ভাল পৰিৱেশ যাতে আকৌ পুনৰ ঘূৰি আহে, তাৰেই আমি কামনা কৰিছোঁ। হয়, আমিও বিচাৰোঁ যে এই কাৰণৰ আতংক স্তব্ধ হওক, দেশলৈ পুনৰ নতুনত্ব ঘূৰি আহক। বিহুৰ এই প্ৰথম দিনটোতে সকলোৰে কামনা, আৰু মোৰ পিছফালে মই দেখুৱাই আছোঁ কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যি শ্বহীদ স্তম্ভ, এই শ্বহীদ স্তম্ভতেই আজি পুৱাৰ ভাগত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বিষয়ববীয়াই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে, শ্ৰদ্ধাঞ্জলি জনাইছে, শ্বহীদসকলক স্মৰণ কৰিছে। আৰু কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ আজিৰ দিনটোত এটা পৰম্পৰা আছিলে, মুকলি বিহুৰ লগতে কলিয়াবৰ জ্যেষ্ঠ শিল্পী তথা জ্যেষ্ঠজনক সম্বৰ্ধনা জনাই এক অনুকৰণীয় চিন তেওঁলোকে লিখি থৈ আহিছে বিগত বছৰসমূহত। কিন্তু এইবাৰ যেন এই সকলো স্তব্ধ হৈ ৰ'ল একমাত্ৰ কৰোণাৰ আতংকৰ বাবেই, তথাপিও তেওঁলোকৰ মনোবল ভাঙি পৰা নাই। অনাগত বছৰসমূহত পুনৰ ৰঙালী বিহু আগৰ দৰে জিলিকি উঠিব বুলি আশা কৰিছোঁ আমিও। এনেদৰেই পহিলা দিনটোত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ বাকৰিত উৰি আছে স্বাভিমান গামোচাখন, আৰু গামোচাখনৰ লগতেই কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ যি ফ্লেগ, সেইখনো উৰি আছে, এনেদৰে উৰি থাকিব। এনেদৰে জাতিটোক সদায় সকলো ক্ষেত্ৰতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই আগুৱাই লৈ যাব। কলিয়াবৰ পৰা মই ৰিদীপ শৰ্মা, নৰ্থ ইষ্ট নাও।